মাই নিউজৰ সকলো দৰ্শকক এই মুহূৰ্তত দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। ডিগবৈ ৰামনগৰত ৰেলৰ খুন্তাত এজন ব্যক্তি নিহত আৰু ৰেলৰ খুন্তাত টুকুৰা টুকুৰ হৈ পৰে ব্যক্তিগৰাকীৰ মৃতদেহ। লোকজন বৰ্তমানেও চিনাক্তকৰণ কৰিব পৰা হোৱা নাই আৰু ডিগবৈ ৰামনগৰৰ হাতীপতিত সংঘটিত হৈছে এই ঘটনা। তিনিচুকীয়াৰ পৰা ডিগবৈ অভিমুখী তেলবাহী ৰেলৰ খুন্তাত নিহত হৈ অচিনাক্ত ব্যক্তিগৰাকী আৰু ঘটনাস্থলীত উপস্থিত হৈ ডিগবৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। পুনৰবাৰ দৰ্শকসকলক দি আছো এটা গুৰুত্বপূৰ্ণ খবৰ। ডিগবৈ ৰামনগৰত ৰেলৰ খুন্তাত এজন ব্যক্তি নিহত আৰু ৰেলৰ খুন্তাত টুকুৰা টুকুৰ হৈ পৰে ব্যক্তিগৰাকীৰ মৃতদেহ। লোকজন বৰ্তমানেও চিনাক্তকৰণ কৰিব পৰা হোৱা নাই। ডিগবৈ ৰামনগৰৰ হাতীপতিত সংঘটিত হৈছে এই ঘটনা। তিনিচুকীয়াৰ পৰা ডিগবৈ অভিমুখী তেলবাহী ৰেলৰ খুন্তাত নিহত হৈ অচিনাক্ত ব্যক্তিগৰাকী আৰু ঘটনাস্থলীত ডিগবৈ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। মাই নিউজৰ সকলো দৰ্শকক এই মুহূৰ্তত দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। ডিগবৈ ৰামনগৰত ৰেলৰ খুন্তাত এজন ব্যক্তি নিহত আৰু ৰেলৰ খুন্তাত টুকুৰা টুকুৰ হৈ পৰে ব্যক্তিগৰাকীৰ মৃতদেহ। লোকজন বৰ্তমানেও চিনাক্তকৰণ কৰিব পৰা হোৱা নাই আৰু ডিগবৈ ৰামনগৰৰ হাতীপতিত সংঘটিত হৈছে এই ঘটনা। তিনিচুকীয়াৰ পৰা ডিগবৈ অভিমুখী তেলবাহী ৰেলৰ খুন্তাত নিহত হৈ অচিনাক্ত ব্যক্তিগৰাকী আৰু ঘটনাস্থলীত উপস্থিত হৈ ডিগবৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। পুনৰবাৰ দৰ্শকসকলক দি আছো এটা গুৰুত্বপূৰ্ণ খবৰ। ডিগবৈ ৰামনগৰত ৰেলৰ খুন্তাত এজন ব্যক্তি নিহত আৰু ৰেলৰ খুন্তাত টুকুৰা টুকুৰ হৈ পৰে ব্যক্তিগৰাকীৰ মৃতদেহ। লোকজন বৰ্তমানেও চিনাক্তকৰণ কৰিব পৰা হোৱা নাই। ডিগবৈ ৰামনগৰৰ হাতীপতিত সংঘটিত হৈছে এই ঘটনা। তিনিচুকীয়াৰ পৰা ডিগবৈ অভিমুখী তেলবাহী ৰেলৰ খুন্তাত নিহত হৈ অচিনাক্ত ব্যক্তিগৰাকী আৰু ঘটনাস্থলীত ডিগবৈ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। আপুনি ব্যৱসায় কৰিম বুলি ভাবি আছে নেকি? তেন্তে আহক গুৱাহাটীৰ মাজমজিয়াত অৱস্থিত ডনা প্লেনেটলৈ। ন্যূনতম ছিকিউৰিটি মানিৰে আপুনি আৰম্ভ কৰিব পাৰিব বাণিজ্যিক প্ৰতিষ্ঠান, য'ত উপলব্ধ থাকিব পাৰ্কিঙৰ সুবিধা। আমাৰ লোকেশ্যন GS ৰোড, খ্ৰীষ্টান বস্তি, গুৱাহাটী। যোগাযোগৰ নম্বৰ 8787600310।